বহাগ। গছৰ সেই যে নতুনকৈ ওলোৱা কুঁহিপাতবোৰ যেন বতাহত নাচি উঠিব বিচাৰিছে আৰু ধৰাৰ বুকুলৈ আকৌ বহাগ নামি আহিছে। গছৰ পাতৰ আঁৰত সেই যে লুকাই থকা কুলিৰ মিঠা মাতত পলাশ শিমলুজোপাও ক'ৰবাত যেন ফুলিব ধৰিছে, যেন সকলোৱে প্ৰাণ পাই উঠিছে। সেই বাৰীৰ পাছফালে আই যে বৈ থকা তাঁতৰ মাকুৰ শব্দত বিহুৱানখনো যেন সম্পূৰ্ণ হৈ উঠিব ধৰিছে আৰু বহাগ আহিল বুলি সেউজীয়া জেতুকা পাতৰ ৰঙা ৰংবোৰে আকৌ সকলোৰে মনবোৰক ৰঙীন কৰি তুলিছে। সৌ ভৰ দুপৰীয়া পথাৰৰ মাজৰ সেই যে আঁহোত গছজোপাৰ তলত বাজি উঠা ঢোল পেঁপাৰ শব্দত নাচনীৰ মনটোও যেন ক'ৰবাত নাচি উঠিব ধৰিছে আৰু তাৰেই লহৰে লহৰে মৰহি যোৱা নাহৰৰ ফুলবোৰো বহাগৰ বাতৰি পাই আকৌ সজীৱ হ'ব ধৰিছে। সেই যে পদূলিমুখত ফুলি উঠা কপৌ ফুলজোপাই গোটেইখন সুগন্ধিময় কৰি তুলি পেলাইছে, যেন তাৰেই সুযোগ লৈ বহাগক আদৰিবৰ বাবে সকলো চুক ব্যস্ত হৈ পৰিব ধৰিছে।